নমস্কাৰ বন্ধুসকল আমাৰ চেনেলটোলৈ আপোনাক স্বাগতম জনাইছোঁ আপুনি চাই আছে আজিৰ দিনটোৰ অসমীয়া ৰাখি ফল আজি শিক্ষক দিৱস শিক্ষক দিৱসৰ আন্তৰিক শুভকামনা আপোনালোকক জ্ঞাপন কৰিছোঁ আমি প্ৰথমতে আজিৰ দিনটোৰ পঞ্চাংগসমূহ জানি লওঁ আহক আজি ইংৰাজী দুহেজাৰ চৌবিছ চনৰ ছেপ্টেম্বৰ মাহৰ পাঁচ তাৰিখ আৰু অসমীয়া ঊনৈছশ ছয়চল্লিছ শকাব্দৰ ভাদ মাহৰ ঊনৈছ তাৰিখ আজি বৃহস্পতিবাৰ শুক্ল পক্ষ দ্বিতীয় তিথি আৰু উত্তৰ ফাল্গুনী নক্ষত্ৰ আজি সূৰ্যোদয় হ'ব পাঁচ বাজি পাঁচ মিনিট পাঁচ ছেকেণ্ডত আৰু আজি সূৰ্যাস্ত হ'ব পাঁচ বাজি আঠত্ৰিছ মিনিট পঞ্চল্লিছ ছেকেণ্ডত আজিৰ দিনটোৰ ৰাহুকাল আছে দুপৰীয়া বাৰ বাজি ছাপন্ন মিনিটৰ পৰা দুপৰীয়া দুই বাজি ত্ৰিছ মিনিটলৈ আৰু আজিৰ দিনটোৰ বিশেষ শুভ সময় হ'ব পুৱা দহ বাজি বাৰ মিনিটৰ পৰা দুপৰীয়া বাৰ বাজি চল্লিছ মিনিটলৈ আজি জন্ম হ'লে জাতক জাতিকাৰ কন্যাৰাশি ক্ষুদ্ৰবৰ্ণ আৰু নৰগণ হ'ব আৰু যদি আজি আদ্যায়িত হয় তেতিয়া কান্তাযোগ হ'ব বিভিন্ন শুভকৰ্মৰ বাবে আজি এটা অতি উন্নত দিন আজি দক্ষিণ দিশলৈ যাত্ৰা নাই আন দিশত আপুনি শুভল লাভ কৰিব পাৰিব খাদ্যত আজি তিতা আৰু পটল নিষিদ্ধ ৰাখিফলসমূহ আৰম্ভ কৰাৰ আগতেই ভিডিঅ'টো লাইক কৰি দিবলৈ আপোনাক আমি অনুৰোধ জনাইছোঁ আহক এতিয়া আমি আপোনাৰ আজিৰ দিনটো কেনেদৰে পাৰ হ'ব সেই বিষয়ে জানি লওঁ ক্ৰমান্বয়ে মেখৰাশিৰ পৰা অহেতুক মানসিক অৱসাদে কৰ্মক্ষেত্ৰত আপোনাৰ মন বহিবলৈ নিদিব যদিও সকলো দিশতে আপোনাৰ নিয়ন্ত্ৰণো অক্ষত থাকিব শিক্ষাৰ্থীৰ সৎ বন্ধুৰ সংগত মূল্যৱান সময় নষ্ট হ'লেও সুখী সুখ থাকিব নিবনুৱাৰ কোনো গুৰুত্বপূৰ্ণ ক্ষেত্ৰত সফলতা লাভৰ বাবে আজি প্ৰচেষ্টা বঢ়াব লাগিব আনহাতে কোনো জ্যেষ্ঠ ব্যক্তিৰ সহযোগত আপুনি কোনো বিশেষ দিশত উপকৃত হ'ব প্ৰেমৰ পৰিৱেশ অতি উন্নত প্ৰিয়জনৰ সংগত কিছু শ্ৰেষ্ঠতম সময় আপুনি অতিবাহিত কৰিব পাৰিব গৃহত কোনো ব্যক্তিৰ লগত হোৱা বিতৰ্কই যাতে আপোনাৰ গোপন শত্ৰু নবঢ়ায় তাৰ প্ৰতি আজি আপুনি লক্ষ্য ৰাখিব লাগিব আনহাতে আজি ৰাজ অনুগ্ৰহৰ শুভ সংবাদে গৃহসুখ বৃদ্ধি কৰিব ব্যৱসায়ত অৰ্থাগমত আপোনাৰ সন্তুষ্টি থাকিব যদিও আজি ভুল সিদ্ধান্ত গ্ৰহণত কোনো দিশত যাতে আপুনি আৰ্থিক ক্ষতিৰ সন্মুখীন নহয় তাৰ প্ৰতিও লক্ষ্য ৰাখিব লাগিব আপোনাৰ আজি হালধীয়া ৰং আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু এক সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ বিশেষলৈ বিভিন্ন প্ৰকাৰৰ ব্যক্তিগত মেমেজ আলিয়ে আজি আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ প্ৰধান কাৰণ হ'ব পাৰে নিবনুৱা আজিৰ ভ্ৰমণ ব্যয়বহুল হলেও সফলতা থাকিব শিক্ষাৰ্থীয়ে এলাহ অৱসাদৰ ফলত সুনাম অৰ্জনৰ কোনো বিশেষ যাতে নেহেৰাই তাৰ প্ৰতি লক্ষ্য ৰাখক প্ৰেমৰ দিশত প্ৰিয় ব্যক্তিৰ সহযোগত আজি আপুনি কোনো দিশত উপকৃত হ'ব প্ৰিয়জনৰ সংঘত সামান্য হ'লেও কিছু সময় অতিবাহিত কৰিব পাৰিব গৃহ পৰিৱেশত স্বাস্থ্যজনিত কাৰণত যাতে আপোনাৰ খৰচ আকস্মিকভাৱে নাবাঢ়ে তাৰ প্ৰতি লক্ষ্য ৰাখক নতুন ব্যৱসায় আৰম্ভ কৰিবৰ বাবে আপোনাৰ আগ্ৰহ বাঢ়িব যদিও আজিৰ দিনটো আপোনাৰ বাবে উন্নত নহয় আজি আপোনাৰ ৰঙা ৰং আৰু এক সংখ্যা অধিক শুভ থাকিব আৰু হালধীয়া ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব এবাৰ আমি আহোঁ মিথুন ৰাখিলৈ দিনৰ প্ৰথম অংশত বিভিন্ন প্ৰকাৰ বেমেজালিয়ে আপোনাক বেতিবস্ত কৰি ৰাখিব পাৰে যদিও দিন আগবঢ়াৰ লগে লগে কম উন্নতি লাভ কৰি আপুনি মনোবল বঢ়াব পাৰিব নিবনুৱাই অৰ্থ সমস্যা সমাধানৰ বাবে কোনো ব্যক্তিৰ ওচৰত আজি প্ৰতিশ্ৰুতিবদ্ধ হ'ব শিক্ষাৰ্থীয়ে কোনো দিশত আজি গুৰুজনৰ চাপ সহ্য কৰিব লগা হ'ব পাৰে আজি আপুনি স্বাস্থ্যৰ প্ৰতিও নিজৰ মনোযোগ বঢ়াব লাগিব প্ৰেমৰ দিশত আপুনি আত্মীয়ৰ চাপ কিছু পৰিমাণে সহ্য কৰিব লগা হ'লেও প্ৰিয় ব্যক্তিৰ সংগত আজি সামান্য হ'লেও আপুনি কিছু সময় অতিবাহিত কৰিব পাৰিব আনহাতে আজি অৰ্থ সমস্যা আপোনাৰ মনো কষ্টৰ কাৰণ হ'ব পাৰে গৃহত কোনো ধৰ্মীয় কৰ্মত আপুনি আজি ব্যস্ত থাকিব লাগিব আপুনি আজি কোনো সম্পদো ক্ৰয় কৰি গৃহসুখ বঢ়াব পাৰিব ব্যৱসায় পৰিৱেশ আজি উন্নত বুলিব পৰা নহ'ব উপাৰ্জন থাকিব যদিও আপোনাৰ সন্তুষ্টি নাথাকিব আজি আপোনাৰ বগা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু হালধীয়া ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ কৰ্কট ৰাখিলৈ কৰ্মক্ষেত্ৰত কৰ্মক্ষেত্ৰত আপোনাৰ কৰ্মৰ বাবে আজি আপুনি জ্যেষ্ঠজনৰ পৰা প্ৰশংসিত হ'ব নিবনুৱাই ভুল সিদ্ধান্ত গ্ৰহণত কোনো ক্ষেত্ৰত আৰ্থিকভাৱে ক্ষতিগ্ৰস্ত নহবলৈ আজি সাৱধানতা লব লাগিব শিক্ষাৰ্থীয়ে আজি সুনাম অৰ্জনৰ নতুন সংযোগ লাভ কৰি উৎসাহিত হ'ব পাৰিব অতিবাহিত কৰা সময়খিনি অধিক আনন্দময় কৰি গঢ় দিবলৈ আপুনি আজি বিবাদিত বিষয়সমূহৰ পৰা আঁতৰি থকা আৱশ্যক ৰাজ অনুগ্ৰহৰ শুভ সংবাদে আজি গৃহসুখ বঢ়াব পৰিৱেশত আপোনাৰ ব্যয় বাঢ়িব যদিও সম্পত্তিৰ সমস্যা আপুনি আজি সমাধান কৰিব পাৰিব ব্যৱসায়ত উপাৰ্জনত আপোনাৰ সন্তুষ্টি থাকিব নতুন আঁচনিত ধন বিনিয়োগ কৰিও আজি আপুনি সৌভাগ্যৰ আশা কৰিব পাৰিব আজি আপোনাৰ হালধীয়া ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু এক সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ সিংহ ৰাখিলৈ দিনৰ প্ৰথম অংশত সকলো দিশতে আপোনাৰ বিজয় অব্যাহত থাকিব কিন্তু পিছলৈ অকস্মাত স্বাস্থ্যজনিত কাৰণত যাতে আপুনি কৰ্ম পৰিৱৰ্তন কৰিবলগা নহয় তাৰ প্ৰতি আপোনাক সাৱধানতাৰ প্ৰয়োজন হ'ব নিবনুৱাৰ ভ্ৰমণত সফলতা থাকিব শিক্ষাৰ্থীয়ে ভুল সিদ্ধান্ত গ্ৰহণত সৌভাগ্য অৰ্জনৰ কোনো বিশেষ সুযোগ যাতে নেহেৰাই তালৈ লক্ষ্য ৰাখক প্ৰিয় ব্যক্তিৰ ওপৰত কোনো কাৰণত আপোনাৰ আজি অসন্তোষ থাকিব পাৰে ইয়াৰ বাবে যাতে বিতৰ্ক আদি নহয় তাৰ প্ৰতি আপুনি লক্ষ্য ৰাখিব লাগিব কিয়নো এনে বিতৰ্কই পৰিৱেশ অধিক নিম্নগামী কৰাৰ আশংকা দিব গৃহত আজি পুৰণা কোনো সমস্যা সমাধান আপুনি কৰিব পাৰিব যাৰ ফলত আপোনাৰ আশা পূৰণ হ'ব দূৰৰ কোনো আত্মীয়ৰ শুভ সংবাদেও আজি গৃহসুখ বৃদ্ধি কৰিব ব্যৱসায়ত আজি আপোনাৰ সন্তুষ্টি সামান্য কমিব তাৰোপৰি আপুনি মান সন্মানৰ প্ৰশ্ন জড়িত থকা অপ্ৰীতিকৰ পৰিৱেশত প্ৰৱেশ নহ'বলৈ যত্ন ল'ব লাগিব এনে দিশত আপোনাৰ আৰ্থিক প্ৰশ্নও জড়িত থাকিব আজি আপোনাৰ বগা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু হালধীয়া ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ কন্যা ৰাখিলৈ কৰ্মৰ পৰিৱেশত একাধিক কৰ্মৰ দায়িত্ব আজি আপোনাৰ মনো কষ্টৰ কাৰণ হ'ব পাৰে কিন্তু পৰিৱেশত উচ্চ স্থান আৰু ক্ষমতা লাভ কৰি আপুনি সন্তুষ্টি লাভ কৰিব পাৰিব নিবনুৱাই কোনো ৰাজহুৱা অনুষ্ঠানত অংশগ্ৰহণ কৰি আজি দিনটো অতিক্ৰম কৰিব ইয়াত আপোনাৰ সুখো থাকিব শিক্ষাৰ্থীয়ে সকলো দিশতে নিজৰ বিজয় অব্যাহত ৰাখিব পাৰিব আজি কোনো প্ৰতিযোগিতামূলক ক্ষেত্ৰতো আপোনাৰ সুনাম বৃদ্ধি পাব প্ৰিয়জনৰ আচৰণ বা মন্তব্যই আপোনাক আজি অসন্তুষ্ট কৰিব পাৰে আজি আপুনি আত্মীয় চাপো কিছু পৰিমাণে সহ্য কৰিব লাগিব মটৰ পাৰ্থক্যই পাৰিবাৰিক সুখ নকমাবলৈ লক্ষ্য ৰাখক গৃহ পৰিৱেশত আজি আপোনাৰ খৰচো বৃদ্ধি পাব ব্যৱসায়ীয়ে আজি কোনো সম্পদ ক্ৰয় কৰি আশা পূৰণ কৰিব পাৰিব নতুন ব্যৱসায় আৰম্ভ কৰিবৰ বাবেও আপুনি আজি এটা উন্নত দিন আপোনাৰ হাতত লাভ কৰিব আপোনাৰ আজি হালধীয়া ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু এক সংখ্যা এবাৰ আমি আহো তোলা ৰাখিলৈ আজি আপোনাৰ স্বাস্থ্যজনিত কাৰণত কৰ্ম পৰিৱৰ্তনৰ আশংকা আছে কোনো অপ্ৰত্যাশিত সংবাদতো আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'ব পাৰে নিবনুৱাৰ আজিৰ ভ্ৰমণ কষ্টকৰ হ'ব কিন্তু সফলতাত সন্তুষ্টি থাকিব শিক্ষাৰ্থীয়ে অকস্মাত আজি স্বাস্থ্যজনিত কাৰণত যাতে শিক্ষাৰ পৰিৱেশ ব্যাহত নহয় তাৰ প্ৰতি স্বাস্থ্যৰ প্ৰতি অধিক মনোযোগী হ'ব লাগিব আপোনাৰ মতামতসমূহত আজি প্ৰিয় ব্যক্তিৰ সমৰ্থন নাথাকিব আৰু ইয়াই আপোনাৰ মনো কষ্টৰ কাৰণ হ'ব পাৰে গৃহত ধৰ্মীয় কৰ্মত আজি আপুনি ব্যস্ত থাকিব লাগিব বিভিন্ন সৰু সৰু সমস্যা সমাধানত আজি আপোনাৰ খৰচো বাঢ়িব তাৰোপৰি মান সন্মানৰ প্ৰশ্ন জড়িত থকা প্ৰৱেশত প্ৰৱেশ নহ'বলৈ আপুনি সাৱধানতাও ল'ব লাগিব আজি আপোনাৰ ৰঙা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু হালধীয়া ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ বেছি কাষীলৈ আজি কৰ্মৰ সকলো দিশতে আপোনাৰ নিয়ন্ত্ৰণ অক্ষত থাকিব যদিও অকস্মাত পুৰণা ৰোগৰ আবিৰ্ভাৱত যাতে আপুনি কৰ্ম পৰিৱৰ্তন কৰিবলগীয়া নহয় তাৰ প্ৰতিও যত্ন ল'ব লাগিব নিবনুৱাক আজি বিভিন্ন সময়ত অৰ্থ সমস্যাই আমনি কৰিব আনহাতে আজি আপুনি নতুন কৰ্মৰ সন্ধান লাভ কৰি সৌভাগ্যৰ আশা কৰিব পাৰিব শিক্ষাত উন্নতি অব্যাহত থকাৰ লগতে আজি কোনো কাৰণত আপুনি আপোনাৰ গুৰুজনৰ পৰাও প্ৰশংসিত হ'ব প্ৰেমৰ সম্পৰ্কক আজি আপুনি বিবাহৰ সম্পৰ্কলৈ পৰিৱৰ্তিত কৰিব পাৰিব আজি পুৰণা অৱহেলিত সমস্যা সমাধানৰ বাবেও আপোনাৰ হাতত এটা শ্ৰেষ্ঠতম দিন থাকিব গৃহ পৰিৱেশত স্বাস্থ্যজনিত কাৰণত আপোনাৰ খৰচ বাঢ়িব কিন্তু গৃহসুখত ইয়াৰ অশুভ প্ৰভাৱ নপৰে আনহাতে ৰাজ অনুগ্ৰহৰ শুভ সংবাদো আপুনি আজি লাভ কৰিব ব্যৱসায়ত আজিৰ দিনটো অতি উন্নত উপাৰ্জনত আপুনি সন্তুষ্টি লাভ কৰিব পাৰিব আপোনাৰ আজি হালধীয়া ৰং আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ ধনুৰাশিলৈ শাৰীৰিক দুৰ্বলতাই মনোবল হ্ৰাস কৰি যাতে আপোনাৰ কৰ্ম পৰিৱৰ্তন নকৰে তাৰ প্ৰতি যত্ন লওক নিবনুৱাই কোনো বিশিষ্ট ব্যক্তিৰ লগত আজি সু সম্পৰ্ক স্থাপন কৰি মত পাৰ্থক্যৰ ফলত ঘনিষ্ঠ বন্ধুৰ লগত বিতৰ্ক হৈ যাতে আপোনাৰ শুভাকাংক্ষী বন্ধু নকমে তাৰ প্ৰতি লক্ষ্য ৰাখক শিক্ষাৰ্থীৰ দিনটো উদ্বিগ্নতাৰ অতিক্ৰম হলেও দিনৰ শেষলৈ প্ৰিয় ব্যক্তিৰ পৰা কোনো শুভ সংবাদ লাভ কৰি আপুনি সুখী হ'ব পাৰিব প্ৰিয়জনৰ কোনো শুভ সংবাদে আজি আপোনাক উৎসাহত ৰাখিব গৃহত খৰচ বাঢ়িলেও সম্পত্তিৰ সমস্যা আপোনাৰ আজি সমাধান হ'ব কোনো বিশিষ্ট অতিথিৰ আগমনতো গৃহসুখ বৃদ্ধি পাব ব্যৱসায়ীয়ে কোনো উৎসৰ পৰা ঋণ প্ৰাপ্তিত আজি অৰ্থ সমস্যাৰ পৰা মুক্ত হ'ব পাৰিব নতুন আঁচনি লাভজনক দেখিলেও ইয়াত ধন বিনিয়োগ কৰাটো আজিৰ দিনটো কৰিবলৈ আপোনাৰ বাবে আজিৰ দিনটো নিম্নমানৰ আজি আপোনাৰ বগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু হালধীয়া ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ মকৰ ৰাশিলৈ কৰ্মক্ষেত্ৰত একাধিক কৰ্মৰ দায়িত্বই আপোনাক ব্যস্ত ৰাখিব কৰ্মৰ কোনো গুৰুত্বপূৰ্ণ দিশত আজি আপুনি সহকৰ্মীৰ সহযোগ ল'ব লগা হ'ব শিক্ষাৰ্থীয়ে প্ৰতিযোগিতামূলক ক্ষেত্ৰত প্ৰতিভাৰ প্ৰদৰ্শনত নিজে সন্তুষ্টি লাভ কৰাৰ লগতে আজি আপোনাৰ শত্ৰুকো প্ৰভাৱিত কৰিব পাৰিব নতুন আৰ্থিক আঁচনিৰ সংযোগ নিবনুৱাৰ বাবে আজি লাভজনক হ'ব আজি আপুনি বাহন আদি সম্পদো ক্ৰয় কৰিব পাৰে প্ৰিয় ব্যক্তিৰ সংগত কোনো মাংগলিক কৰ্মত এটা শ্ৰেষ্ঠতম দিন আজি আপোনাৰ অতিবাহিত হ'ব মত পাৰ্থক্যই গৃহ পৰিৱেশৰ আনন্দ যাতে নিম্নগামী নকৰে তাৰ প্ৰতি লক্ষ্য ৰাখক আজি বিভিন্ন দিশত আপোনাৰ খৰচো বাঢ়িব ব্যৱসায়ীয়ে অকস্মাত আজি স্বাস্থ্যজনিত কাৰণত খৰচ নাবাঢ়িবলৈ সাৱধানতা ল'ব লাগিব আজি আপুনি জুইৰ পৰাও অধিক সাৱধানতা লোৱা আৱশ্যক আজি আপোনাৰ হালধীয়া ৰং আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ কুম্ভৰাশিলৈ আজি কৰ্মক্ষেত্ৰত আপুনি কোনো শুভ সংবাদ লাভ কৰিব যদিও ইয়াৰ বাবে আপুনি দিনৰ শেষলৈ ৰ'ব লগা হ'ব পাৰে নিবনুৱাই যিকোনো কাৰণতে আজি ঘনিষ্ঠ বন্ধুৰ লগত বাদ বিবাদ নহ'বলৈ যত্ন ল'ব লাগিব কোনো কাৰণত আজি আপুনি এনে বন্ধুৰ চাপো সহ্য কৰিব লগা হ'ব পাৰে শিক্ষাৰ্থীয়ে আশা কৰি থকা কোনো সংবাদ আজি লাভ কৰি উৎসাহিত হ'ব পাৰিব আজি কোনো প্ৰতিযোগিতামূলক ক্ষেত্ৰতো আপোনাৰ সুনাম বাঢ়িব আপোনাৰ মতামতসমূহত আজি প্ৰিয় ব্যক্তিৰ সমৰ্থন নাথাকিব আৰু ইয়ে আপোনাৰ মনো কষ্টৰ কাৰণ হ'ব পাৰে গৃহ পৰিৱেশত অকস্মাত স্বাস্থ্যজনিত কাৰণত যাতে আপোনাৰ খৰচ নাবাঢ়ে তাৰ প্ৰতি যত্ন লওক যদিও গৃহসুখত ইয়াৰ অশুভ প্ৰভাৱ নাথাকিব কিন্তু আজি অৰ্থ কষ্ট আপোনাৰ মনো কষ্টৰ কাৰণ হ'ব পাৰে ব্যৱসায়ত আপোনাৰ আজি পৰিশ্ৰম বাঢ়িব যদিও অৰ্থাগমত পৰিশ্ৰমো বাঢ়িব আৰু অৰ্থাগমত সন্তুষ্টিও নাথাকিব আজি আপুনি চোৰ আদিৰ পৰাও সাৱধানতা ল'ব লাগিব আজি আপোনাৰ বগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু হালধীয়া ৰং আৰু এক সংখ্যা অধিক অশুভ হ'ব শেষত আহোঁ আমি মীন ৰাখিলৈ একাধিক অতিৰিক্ত দায়িত্ব পালনত কৰ্মক্ষেত্ৰত আপোনাৰ আজি পৰিশ্ৰম বাঢ়িব আজি কোনো সহকৰ্মী অনুপস্থিতিও ইয়াৰ প্ৰধান কাৰণ শিক্ষাৰ্থীয়ে ভুল সিদ্ধান্ত গ্ৰহণৰ ফলত সুনাম অৰ্জনৰ বিশেষ সুযোগ যাতে নেহেৰাই তাৰ প্ৰতি লক্ষ্য ৰাখক নিবনুৱাৰ আজিৰ ভ্ৰমণ কষ্টকৰ হ'লেও সফলতা থাকিব প্ৰেমৰ সম্পৰ্কক আজি আপুনি বিবাহৰ সম্পৰ্কলৈ পৰিৱৰ্তিত কৰিব পাৰিব আজি নতুন কোনো সংযোগতো আপোনাৰ আশা পূৰণ হ'ব ৰাজ অনুগ্ৰহৰ শুভ সংবাদে গৃহসুখ বঢ়াব কোনো আত্মীয়ৰ মাংগলিক কৰ্মত অংশগ্ৰহণ কৰি আপুনি সুখী হ'ব পাৰিব ব্যৱসায়ত আপোনাৰ আজি পৰিশ্ৰম বাঢ়িব কিন্তু অৰ্থাগমত সন্তুষ্টি থাকিব আজি আপোনাৰ ৰঙা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু হালধীয়া ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব প্ৰিয় দৰ্শক বন্ধু অনুগ্ৰহ কৰি আজিৰ ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিব লগতে আজি ৰাশিফল চাই আপুনি কেনে পালে আৰু আপোনাৰ কেনেদৰে মিলিছে আমাক কমেণ্ট কৰি জনাব যদি কোনো ধৰণৰ প্ৰশ্ন থাকে তেতিয়াহ'লে কমেণ্ট বক্সত লিখক আমি আপোনাক সহায় কৰি অতিশয় আনন্দিত হ'ব পাৰিম অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ